নমস্কার এই মুহূর্তত আহি পৰিছে সন্ধিয়াৰ কেবা এটা গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 13 অক্টোবৰ লাখ লাখ আত্মসহায়ক মহিলাৰ বাবে এটা ভাল খবৰ আত্মসহায়ক প্ৰতিজন মহিলাৰ একাউণ্টত সম্ভৱ 2000 কোটি টকা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এখন বৃহৎ ঘোষণা লগতে চাকৰি প্ৰত্যাশী যুৱক যুৱতীৰ বাবে এটা ভাল খবৰ আপোনাৰ চাকৰিৰ প্ৰয়োজন হৈছে নেকি তেন্তে আপুনি নতুনকৈ চাকৰিৰ বাবে আবেদন কৰক আজি হৈছে অন্তিম দিন লগতে অৰুণোদয় আৰু ৰেচন কাৰ্ডৰ প্ৰতিজন হিতাধিকাৰীৰ বাবে এটা ভাল খবৰ যদি আপুনি অৰুণোদয় টকা নাপায় তেন্তে আপুনি নতুনকৈ অৰুণোদয় আবেদন কৰিব পাৰিব কালিৰ পৰা চৰকাৰে নতুনকৈ ফৰ্ম বিতৰণ কৰিব লগতে কেইবাটাও ৰাজনৈতিক খবৰৰ লগতে অৰাজনৈতিক খবৰ যুগুত কৰা হৈছে আজিৰ দিনটোত গোটেই অসম তথা ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা যুগুত হৈছে কেইবাটাও ডাঙৰ খবৰ এনেবোৰ খবৰ নিতে পাই থাকিবলৈ চেনেলটি ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোটা লাইক কৰিবলৈ নাপাহৰিব আজিৰ আমাৰ প্ৰথমটো খুবেই গুৰুত্বপূৰ্ণ খবৰ হৈছে অসমবাসীৰ বাবে এখন ডাঙৰ খবৰ মাজত মাত্ৰ কেইটামান ঘণ্টা বাকী আছে সুযোগ নিহুৰব ৰেলৰ চাকৰিৰ বাবে আজিয়ে কৰক আবেদন যদি ৰেল বিভাগত চাকৰি কৰাৰ ইচ্ছা আছে অতি শীঘ্ৰে আপুনি আবেদন কৰি লওক আজি হৈছে অন্তিম দিন চাকৰি প্ৰত্যাশী যুৱক যুৱতীৰ বাবে এটা জৰুৰী খবৰ দেওবাৰৰ ভিতৰতে কৰক ৰেলৱে চাকৰিৰ বাবে আবেদন ৰেল বিভাগত খালী হৈ পৰিছে 12,000 পদ ৰেল বিভাগে জাৰি কৰিছে বিজ্ঞাপন 14 ছেপ্টেম্বৰৰ পৰা চলি আছে আবেদন প্ৰক্ৰিয়া আবেদনৰ শেষ সময়সীমা হৈছে 13 অক্টোবৰ 18 পৰা 37 বছৰ বয়সৰ ভিতৰৰ প্ৰাৰ্থীয়ে কৰিব লাগিব আবেদন টিকট ছুপাৰভাইজাৰ আৰু ষ্টেচন মাষ্টাৰ লগতে জুনিয়ৰ একাউণ্ট আৰু এছিষ্টেণ্ট টাইপিষ্ট এইসকলে আবেদন কৰিব পাৰিব কেৱল ইয়াৰ নহয় ছিনিয়ৰ ক্লাৰ্ক টাইপিষ্ট লগতে জুনিয়ৰ ক্লাৰ্কৰ বাবে খালী হৈ পৰিছে এই পদসমূহ আবেদনৰ মাচুল মাত্ৰ 500 টকা এছ চি এছ বিশেষভাৱে সক্ষম তৃতীয় লিংগৰ ব্যক্তিৰ বাবে আবেদনৰ মাচুল 250 টকা ৰেল বিভাগৰ অফিচিয়েল ৱেবছাইটত গৈ এতিয়া জানিব পাৰিব সবিশেষ তথ্য যদি আপোনাৰ আবেদন কৰাৰ ইচ্ছা আছে অতি শীঘ্ৰে আবেদন কৰি লৈ লওক তাৰপিছত অসমবাসী ৰাজ্যোৎসৱ সম্পৰ্ক পৰৱৰ্তীটো খুবেই গুৰুত্বপূৰ্ণ খবৰ লগতে এখন ডাঙৰ খবৰ নাথাকিব টোল গেট হয় এখন গুৰুত্বপূৰ্ণ পন্থা হাতত লৈছে বিলুপ্ত হ'ব ফাষ্টটেগ আৰু আহি আছে জি এন এছ এছ দেশত বিলুপ্ত হ'ব ফাষ্টটেগ ব্যৱস্থা নাথাকিব কোনো টোল গেট শীঘ্ৰেই আহি আছে টোল কৰ সংগ্ৰহৰ নতুন পদ্ধতি জি এন এছ এছ পদ্ধতিৰে সংগ্ৰহ কৰা হ'ব টোল কৰ আহি আছে জি এন এছ এছ অৰ্থাৎ গ্ল'বেল নেভিগেশ্যন ছেটেলাইট ছিষ্টেম আৰু ছেটেলাইটৰ মাধ্যমতে সংগ্ৰহ কৰা হ'ব টোল কৰ আপোনাৰ বেংক একাউণ্টৰ পৰা স্বয়ংক্ৰিয়ভাৱে কৰ্তন হ'ব এই ধনৰাশি আৰু দেশৰ দুই প্ৰান্তত আৰম্ভ হৈছে এই পদ্ধতি বেংগালুৰু মৈশূৰ ৰাষ্ট্ৰীয় ঘাইপথ আৰু পানীপথ হিচাৰ ৰাষ্ট্ৰীয় ঘাইপথ সক্ৰিয় জি এন এছ আই এছ তাৰপিছত অসমবাসী ৰাজ্যিক চলাচলৰ পৰৱৰ্তীটো খুবেই গুৰুত্বপূৰ্ণ খবৰ লগতে এখন ডাঙৰ খবৰ শীঘ্ৰেই খুলি দিয়ক ৰাজ্যত বন্ধ হৈ থকা মাদ্ৰাছা তামিলী বৰ্ডৰ দাবী চৰকাৰক এই মুহূৰ্তত অসমবাসী ৰাজ্যক জনাইছোঁ আন এটা খুবেই ডাঙৰ খবৰ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এফালৰ পৰা মাদ্ৰাছা বন্ধ কৰি আছে আৰু আনফালে মাদ্ৰাছা খোলাৰ বাবে আহ্বান জনাইছে ৰাজ্যত বন্ধ হৈ থকা মাদ্ৰাছা শীঘ্ৰে খুলি দিয়ক আমাৰ মাদ্ৰাছাখিনি খুলি দিব লাগে মাদ্ৰাছা মুক্তবত দিনে শিক্ষাৰ বাহিৰে বেলেগ শিক্ষা দিয়া নহয় বুলি মন্তব্য কৰিছে মাদ্ৰাছা শিক্ষাৰ লগত অমানৱীয় কাৰ্য কোনো পথেই জড়িত নহয় কোনো কাৰণতে অসামাজিক কাৰ্যত জড়িত নাথাকে আমাৰ প্ৰত্যেকখন গাঁও পঞ্চায়তৰ মাদ্ৰাছা মুক্তবৰ প্ৰয়োজন আছে আমি মাদ্ৰাছা মুক্তবৰ জৰিয়তে মানুহ গঢ় দিবলৈ চেষ্টা কৰোঁ দয়া কৰি আমাৰ মাদ্ৰাছা মুক্তসমূহ খুলি দিয়ক বুলি আহ্বান জনাইছে চৰকাৰলৈ এই দাবী ৰাজ্যিক দিনী তালিম বৰ্ডৰ সচিব মৌলানা ছফিউৰ ৰহমানৰ হয় বন্ধু বান্ধীসকল ছফিউৰ ৰহমানে যিখন মাদ্ৰাছা খোলক লৈ এখন ডাঙৰ আহ্বান জনাইছে চৰকাৰক ইয়াৰ বিষয়ে জনতাই কি ক'ব যদি আপোনাৰ কিবা মন্তব্য কৰিব লগা থাকে আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্ট বক্সত জনাব তাৰপিছত অসমবাসী ৰাজ্যোজনে সময়ৰ পৰৱৰ্তীটো খুবেই গুৰুত্বপূৰ্ণ খবৰ লগতে এখন ডাঙৰ খবৰ অসমীয়া হিচাপে মূৰ দাঙি জীয়াই থাকিব মুছলমানসকল হিমন্ত বিশ্ব শৰ্মাক হুংকাৰ প্ৰদান কৰিছে আমচুৰ তৰফৰ পৰা এইখন অসমত অসমীয়া হিচাপে জীয়াই থাকিব মুছলমানসকল কবৰস্থান নোযোৱা পৰ্যন্ত মুছলমানে দি যাব জয় আই অসম ধ্বনি হিমন্ত বিশ্ব শৰ্মাক হুংকাৰ আমচুৰ তৰফৰ পৰা মুছলমান বুলি কৈ আমাক অপমান নকৰিব অসমত থকা মুছলমানৰ মাতৃভাষা অসমীয়া সংখ্যালঘুৱে সদায় লিখি যাব অসমীয়া ভাষা বাচি বাচি কিয় মুছলমানক উচ্ছেদ কৰিছে চৰকাৰে সংখ্যালঘু শিক্ষাৰ্থী শিক্ষাৰ অধিকাৰৰ পৰা বঞ্চিত কৰিছে হিমন্ত বিশ্ব শৰ্মাই
আৰু এইখন অসমত অখিমে হিচাপে জিয়াই থাকিব মুছলমান সকল তাৰ পিছত অসমবাসী ৰাজ্যজনে সমৰ পৰৱৰ্তী ৰখবে গুৰুত্বপূৰ্ণ খবৰ লগত এখন ডাঙৰ খবৰ ইবিএমত বিখংগতি হৰিয়ানাত পুনৰ হ'ব নেকি ভোট গণনা এই মুহূৰ্ত অসমবাসী ৰাজ্যজনে এখন ডাঙৰ খবৰ কেবাটাও গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্থাপন হৈছে হৰিয়ানাৰ নিৰ্বাচনক লৈ হৰিয়ানা নিৰ্বাচনত ইবিএমত বিখংগতিৰ অভিযোগ উত্থাপন হৈছে বিশটা সমষ্টিত ভোট গণনা খেলিমেলি হোৱাৰ অভিযোগ উত্থাপিত হৈছে ইবিএমৰ বেটাৰীৰ ওপৰত সন্দেহ প্ৰকাশ কৰিছে নিৰ্বাচনী আয়োগলৈ পত্ৰ প্ৰেৰণ কৰিছে কংগ্ৰেছে ইবিএমৰ বেটাৰীত খেলিমেলি কৰি বিজেপি জয়ী হোৱাৰ অভিযোগ উত্থাপিত হৈছে বিশ সমষ্টিত পুনৰ ভোট গণনা অনুষ্ঠিত কৰাৰ দাবী কংগ্ৰেছৰ বেটাৰীত চাৰ্জ বেছি থকা ইবিএমত বিজেপি প্ৰাৰ্থীয়ে অধিক ভোট পায় বুলি দাবী কৰিছে আৰু হৰিয়ানা নিৰ্বাচনত ইবিএমত বিসংগতিৰ অভিযোগ উত্থাপিত হৈছে হয় বন্ধুবান্ধীসকল এখন ডাঙৰ খবৰ এটা গুৰুত্বপূৰ্ণ খবৰ মুকলি হৈছে ইয়াৰ বিষয়ত জনতাই কি ক'ব যদি আপোনাৰ কিবা মন্তব্য কৰিব লগা থাকে আপোনালোকৰ মন্তব্য নিশ্চয় কমেণ্ট কৰি জনাব তাৰপিছত অসমবাসী ৰাজ্যজনে সমৰ পৰৱৰ্তী খুবেই গুৰুত্বপূৰ্ণ খবৰ লগত এখন ডাঙৰ খবৰ 19 অক্টোবৰৰ পৰা আৰম্ভ হ'ব মিছন বসুন্ধৰা 3.0 আৰু 3.0ৰ মাধ্যমত কি কাম কৰিব পাৰিব যদি আপোনাৰ মাটি বাৰী কাম কাজ কৰিবলগীয়া আছে তেন্তে আপোনাৰ বাবে এটা ভাল খবৰ চৰকাৰী মাটি আপুনি পত্ৰ কৰিব পাৰিব লগতে কোন কেইটা কাম কৰিব পাৰিব মিছন বসুন্ধৰা 3.0ৰ মাধ্যমতে সম্পূৰ্ণকৈ জানি লওক মাটি বাৰীৰ কাম কাজক লৈ আহি গ'ল এখন ডাঙৰ খবৰ 19 অক্টোবৰৰ পৰা আৰম্ভ হ'ব মিছন বসুন্ধৰা 3.0 বসুন্ধৰা 3.0ত অনা হৈছে বহু শিথিলতা বসুন্ধৰা 2.0ত নাকচ আবেদনকাৰীয়ে পুনৰ কৰিব পাৰিব আবেদন শিক্ষা অনুষ্ঠান কলেজ নামঘৰ আদিসমূহেও লাভ কৰিব মাটিৰ পট্টা লোৱা হ'ব ৰাজ্যত একচনীয়া মাটি একচনীয়া মাটিৰ গৰাকীয়ে লাভ কৰিব মাটিৰ পট্টা আৰু সকলো লোকে লাভ কৰিব ম্যাদী পট্টা ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কেবিনেট বৈঠকত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে তাৰপিছত অসমবাসী ৰাজ্যজনে সমাৰ পৰৱৰ্তী খুবেই গুৰুত্বপূৰ্ণ খবৰ লগতে এখন ডাঙৰ খবৰ ADRE চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ্থীলৈ এখন ডাঙৰ খবৰ 27 অক্টোবৰত হ'ব লিখিত পৰীক্ষা পূজাৰ মাজতে ADRE চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ্থীলৈ এখন ডাঙৰ খবৰ আহি পৰিছে ঘোষণা হ'ল লিখিত পৰীক্ষাৰ দিন 27 অক্টোবৰত হ'ব লিখিত পৰীক্ষা পৰীক্ষাৰ্থীসকলে ডাউনলোড কৰিব লাগিব এডমিট কাৰ্ড ৱেবছাইটত গৈ ডাউনলোড কৰিব লাগিব এডমিট কাৰ্ডসমূহ ৱেবছাইটটো হৈছে www.sebaonline.org আৰু www.assam.gov.in ৰ পৰা ডাউনলোড কৰিব পাৰিব এডমিট কাৰ্ড 15 অক্টোবৰৰ পুৱা 11:30 বজাৰ পৰা উপলব্ধ হ'ব এডমিট কাৰ্ডসমূহ আৰু লিখিত পৰীক্ষা দিবলৈ যোৱাৰ সময়ত পৰীক্ষাৰ্থীয়ে নিব লাগিব কেইবাটাও গুৰুত্বপূৰ্ণ নথি আধাৰ কাৰ্ড পান কাৰ্ড ড্ৰাইভিং লাইচেন্স অথবা ভোটাৰ কাৰ্ড দেখুৱাব লাগিব বিশেষ অসুবিধা হ'লে মুকলি কৰা হৈছে ফোন নম্বৰ 9528 অথবা 900 56 নম্বৰত আপুনি যোগাযোগ কৰিব পাৰে আপোনাৰ যদি কিবা অসুবিধা হৈছে এতিয়া আপুনি যোগাযোগ কৰক 9582390056 নম্বৰত ৰাজ্যৰ নিযুক্তি আয়োগৰ পৰা দিয়া হৈছে এই জাননী তাৰপিছত অসমবাসী ৰাজ্যজনে সমৰ পৰৱৰ্তী খুবেই গুৰুত্বপূৰ্ণ খবৰ লগতে এখন ডাঙৰ খবৰ 2026ত ৰাজ্যৰ দলক বাদ দি কোনেও চৰকাৰ গঠন কৰিব নোৱাৰে কেইবাটাও ডাঙৰ মন্তব্য কৰিছে অখিল গগৈয়ে ৰাজ্যৰ দলৰ সহায় নল'লে 26ত অসমত কোনেও চৰকাৰ বনাব নোৱাৰে অসমত 26ৰ নিৰ্বাচনত ৰাজ্যৰ দলৰ 20জন বিধায়ক জয়ী হ'ব কোনো শক্তিয়ে 26ত হিমন্ত বিশ্ব শৰ্মা বিজেপি চৰকাৰক জিকাব নোৱাৰে উপ নিৰ্বাচনতো 2টা সমষ্টিত অসম সন্মিলনত মৰ্চাৰ প্ৰাৰ্থী জয়ী হ'ব ৰাজ্যৰ দলৰ সহায় নল'লে 26ত অসমত কোনো চৰকাৰ বনাব নোৱাৰে হয় বন্ধুবান্ধীসকল অখিল গগৈয়ে যিটো মন্তব্য কৰিছে জনতাই কি ক'ব আপোনাৰ মন্তব্যটো নিশ্চয় কমেণ্ট বক্সত জনাব তাৰপিছত অসমবাসী ৰাজ্যজনে সমৰ পৰৱৰ্তী খুবেই গুৰুত্বপূৰ্ণ খবৰ আত্মসহায়ক গোটৰ মহিলাৰ বাবে এটা ভাল খবৰ আত্মসহায়ক গোটৰ মহিলাৰ একাউণ্টত সোমাব 10,000 টকা পূজা শেষ হৈ গ'ল আৰু পূজা শেষ হোৱাৰ পিছতে আত্মসহায়ক গোটৰ মহিলাৰ একাউণ্টত সোমাই দিব চৰকাৰে 10,000 টকা যদি আপোনাৰ আত্মসহায়ক গোটৰ লিষ্টত নামটো অন্তৰ্ভুক্ত হৈ আছে তেন্তে আপোনাৰ বাবে এটা ভাল খবৰ অতি শীঘ্ৰে চেক কৰক আপোনাৰ আত্মসহায়ক গোটৰ লিষ্টত নামটো আছে না নাই যদি আপোনাৰ গোটৰ লিষ্টত নামটো অন্তৰ্ভুক্ত হৈ আছে তেনে ক্ষেত্ৰত আপুনি 10,000 টকা লাভ কৰিব যদি আপোনাৰ লিষ্টত নামটো নাই তেনে ক্ষেত্ৰত আপুনি 10,000 টকা নাপাব অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আত্মসহায়ক গোটৰ সকলো সদস্যক 10,000 টকা দিয়াক লৈ কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে কেবিনেট বৈঠকত আৰু সকলোকে এখন নতুন লিষ্ট প্ৰকাশ কৰিব আৰু যিসকল মহিলাই ফৰ্মটো জমা দিছে ফৰ্মটো জমা দিয়াৰ পিছত এখন নতুন লিষ্ট প্ৰকাশ কৰিব চৰকাৰে আৰু এইখন ৱেবছাইটৰ জৰিয়তে আপুনি সম্পূৰ্ণকে লিষ্টটো ডাউনলোড কৰিব পাৰিব আৰু দুৰ্গা পূজাৰ পিছতে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই লিষ্টটো প্ৰকাশ কৰিব বুলি কৈছিলে আৰু অৱশেষত দুৰ্গা পূজা শেষ হৈ গ'ল আৰু অতি শীঘ্ৰে এখন লিষ্ট প্ৰকাশ কৰিব চৰকাৰে
আৰু লিষ্ট প্ৰকাশ কৰাৰ পিছত এইখন ৱেবছাইটত আপুনি সম্পূৰ্ণকৈ চেক কৰিব পাৰিব আৰু ৰাতিপুৱা আপুনি চেক কৰিব লিষ্টত আপোনাৰ নামটো আহিছে না নাই যদি লিষ্টত আপোনাৰ নামটো আহে তেনে ক্ষেত্ৰত আপুনি নিশ্চিত হওক আপোনাৰ একাউণ্টত সম্ভৱ আত্মগতৰ 10000 কোটি টকা প্ৰতিজন আত্মগতৰ সদস্যৰ বাবে এটা ভাল খবৰ সো বন্ধু বান্ধৱীসকল গোটেই অসম তথা ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা যুগত হৈছে কেবাটা গুৰুত্বপূৰ্ণ খবৰ এনেবাৰ খবৰ নিতে পাই থাকিবলৈ চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅ'টো লাইক কৰিবলৈ নাপাহৰিব সো থেংক ইউ ফৰ ৱাচিং ফুল ভিডিঅ'